থাম্বনেইল টাইটেল লিখি গম পাইছে নিবিড় আৰু তাৰৰ বিহাইণ্ড দা সিন আৰু এয়া এইফালে দেখা পাইছে এইফালে দেখা পাইছে মুখচুক লুকাই বহি আছে বন্দিতা চিনাকি কৰাই দিও আৰে বিনা গাঁৱত বহুত ধুনীয়া গম পাইছানে চাই লওক তাই কি ধুনীয়া নহয় চাই লওক ইমান কিউট হয় বন্দিতা শৰ্মা বেলেগ এটা ৰুমত আহি গলো ৰুমটো দেখা পাই আৰু চেলিষ্টিক মানে যেতিয়া দেখুৱাব আধাতে লাইট বন্ধ কৰি দিলে আমাৰ ৰাবানীয়ে হেল্ল' দিয়া কোৱা কিবা ক'বা আমাৰ নতুন শ্বৰ্ট ফিল্মখন আহি আছে কেনেকুৱা লাগিল তোমাৰ তো এটা মানে আমার বার্থডে পার্টি হব অল্প পিছত তো তার কারণে এইবিল লগাই আছে কিবা কিবি তো চাই লোক আর অলমান বিহাইন্ড দা সিন দেখাই আছো খালি একো নাই এনে আৰু আৰু এইফালে আছে আমাৰ অমল দা মই কৰাই নাই এতিয়ালৈকে জানে ন তো হ্যাঁ আর অল্প পিছত হব আমার বার্থডে পার্টি তো দেখাই দেখি চাই থাকো আর ক্যামেরা কিমান ধুনিয়া লাগছে ন ক্রেডিট কোস্ট টু সাইকিয়া চলি আছে এতিয়া কৰি আছে রাবানি তার পিছনে তোমার হয়েছে নে খাব সবতে একো দিয়াই নাই তেতিয়া পৰা মেকআপ লৈ আছা খালি খাব সব নিদিয়া খাম তো দিলে নিজে কৰিছা তো মই কৰিব নালাগে মানে ফাইনেলি মেকআপ চেকআপ কৰি ৰেডি ছোৱালী এতিয়া মই কৰিম হাও গিনচি এ বাপৰে হেলি বহিছো আৰু আছে আৰু তাই ধুনিয়াকে কৰি দিবা সিম্পল মেকআপ এইফালে আছে আমাৰ ছাৰ ছাৰ হ'ব আমাৰ স্ক্ৰিপ্টটো ছাৰ আৰু আসলটো ছাৰ আৰু বহুত ছাৰে ক্লাছ ওৱানৰ পৰা পাইছে মোক আৰু বহুত ভাল আপোনালোকেতো চিনি পায়ে চিনাকি মোক একদম পৰিচয় দিয়াৰ কোনো প্ৰয়োজনেই নাই বহুত ভাল লাগিব আপোনাৰ লগত এক্টিং কৰিব পাম আশীৰ্বাদ কৰিব আৰু জুনিয়ৰ মানুহ ডেইলি মেকআপ হৈ গ'ল আৰু দেখিছেনে নাই চুলিখিনি অলপ বেছিয়ে দীঘল হ'ল নেকি চকুত পৰাগে মানে আৰু এইফালে আছে আমাৰ ৰিয়া ৰিয়া মানে বান্দিতা আৰু এইফালে চব চেট আপ ৰেডি একদম কৰিব বাকী চবৰে চবে মেকআপ চেকআপ লৈ একদম পুৰা ৰেডি দেখাই দেখিম আৰু আমাৰ মানে বিহাইণ্ড দা চিন কি কি হৈছিলে আপোনালোকক চবকে দেখাই দেখিম আৰু উঠাওক আৰু খাওক বাদ দিয়ক শ্বুটিং চব শ্বুটিঙত আৰু হ'ব মানে শ্বুটিঙত খাই দিব
75 years later. মই কিবা কাম কৰি আছো নেকি নে কলেজতে এডমিশ্যন ললো মানে কি কৰি আছো মই সকলোৱে কমেণ্ট কৰি আছিলে আৰু আজি মোৰ অলপমান মাতটো অলপমান বেলেগ বেলেগ শুনা পাব পাৰে কাৰণ মোৰ বেয়া চৰ্দি লাগি আছে কাছা ভাল নহয় মানে ড্ৰেছটো কিহৰ কলেজত গৈ আছো নে জব কৰি আছো চব গম পাব গতিকে বলক আমি এতিয়া আছো আমি সবে এতিয়া আছো জালুকবাৰী পাৰ হৈ আৰু জালুকবাৰী পাৰ হৈ কিনে মানে জি আই এম টি পোৱা নাই এতিয়ালৈকে আধা ৰাস্তাতে ৰখি গ'লো কাৰণ আমি এতিয়া খাই আছো কুঁহিয়াৰৰ খাবৰ কাৰণে সোমাইছে মানে আৰু এইখন গাড়ীতে আহিছিলোঁ এখন সৌৰভৰ গাড়ী আৰু এইফালে এইটো ৰাস্তা এইটো মধুস্মিতা এইটো বাল্টি আৰু এতিয়া কি খাবা কলেজ আহি কুঁহিয়াৰ খাব কলেজ গৈয়ে পোৱা নাই কুঁহিয়াৰৰ ৰস খাম নেকি আৰু এফালে আমাৰ আছে বিদিশা হেল্ল' বিদিশাই তামাম ডান্স কৰি কৰি আহিছে একদম আমি চব খাওঁ বোলে ভিতৰলৈ সোমাই সোমাই আৰু এইটো আমাৰ মেম হৈছে তো বলাওক আৰু মেম চাওক ঘূৰি দিয়া মেম তলফালে নুঠাক ইমানেই তলফালে উঠোৱা জোতা ৱাও ইমান ধুনীয়া কম্বিনেশ্যন জোতা আৰু শাৰী এতিয়া কেণ্টিনত ডাইৰেক্ট কেণ্টিনত আহিছোঁ খাওঁ খাই মেলিৰ পৰা শ্বুটিং আৰম্ভ হ'ব আৰু এইফালে লৈ লওঁ ভাল তাই সদায় বেছি বেছি যোৱা তুমিয়ে খোৱা যোৱা যোৱা এতিয়া মোৰ খাবাই মানে ৰঙা হৈ গৈছে বস্তুটো হ'ব হ'ব ইমান নাখাওঁ ধন্যবাদ চামচ খাবাই মানে হা ঐ তোমালোকে খালা নেকি চবে খালা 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 কি খালা পোহা পোহা নে ভাত ভাজি চিৰা ভাজি তো এতিয়া ৰাতিপুৱাৰ সময় কেইটা বাজিলে কেইটা বাজিল চাৰে দহটা বাজিল আৰু আমি এতিয়া খাই আছোঁ পোহা কোনে কৈছে নামটো পোহা বুলি একো ভাল লগা নাই একোৱে ভাল লগা নাই একোৱে ভাল লাগে কেমেৰামেনক দেখুৱাই নাছিলোঁ আজি দেখাই দিওঁ অকণমান আমাৰ বেকগ্ৰাউণ্ডত অমলদা কামত পুৰা বিজি টাইম নাই ইমান বকি থাকিব মোৰ দৰে কামে কামেতো বেছি নবকো এতিয়া আমি অলপমান চাওঁ বহু কিবা ক'বা এই বা ডিজাইন লাগে যাব কাৰ্টুন BTS
Sam, what are you? Dan, action! Poor Puri goes in for that. It just will be saying so, Celestine. You know, Papa? It will be in your call. It will be in your call. That may fall up on your head, Mara. Hello, car ke kitu? Moor. Aaj mor birthday, happy birthday ko aago. Happy birthday, Madhusmita. Happy birthday ko aago. Happy birthday, kintu mor etia face banaye jabo bole bo pisot cake kham baro. Off camera. Happy birthday. Mahi aso happy birthday. Mor aso. Mukhon extra cake. Mukhon cake kham. Oi, tu mukhon kuri cake. Mukhon lagi jo cake kham habi de. Mukhon chale. Yeah, I mean, sorry, pass was so horrible. I can love it. My birthday, Madhu. Happy birthday. I'm going to go to Ganor shooting again. Gan Badi is a dumb damn person. Gan don't have to be a single girl. তুমি অভিমানী কেনে কোয়ালি ই দেখাত খড়ো হবে দেখা ডাঙর হবে পারে এনে পড়ু কিন্তু কোয়ালি হয় কোয়ালি ই দেখাত বহুত ডাঙর 6 ফুটার হবে পারে কিন্তু মুতকেও পড়ু তো চলো চলো গুদু বলা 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 আৰু ইয়া মোৰ জুতা জুতাজৰ মানে এনেকে প্লাষ্টিকত ভৰাই লৈছো কাৰণ মোৰ মানে ভৰি কাটিনে আৰু ইমান উখ হয় ন মানে সাপৰ নকেনে উখ হ'ব কাৰণে জুতাজৰ পিন্ধিলো লৈ কিনে মানে অৱস্থা নাই আৰু বা বিখ হেগানে এনেকে লৈ আহিছো আৰু আৰু মোৰ ইনষ্টাগ্ৰামটো গুতে নীলা নীলা হৈ গৈছে কাৰণ মানে এই ড্ৰেছতে ফটো ৰিলছ অফ মাৰি আছো দি আছো মানে অ আমাৰ প্ৰাসাদ্য কেনে কি কবা বহুত ৰদ বহুত কষ্ট হৈ আছে Lunch time. I'm going to eat it. I can show up now. Give me face, no. Yay! I can roll, hot, hot. It's chicken. Chicken is a chicken. It's a roll. Hey, roll to look really good. I'm going to roll to look roll. Character to look really good. Now, chicken is here. Kaisa? Kaisa. Now, একদম কমপ্লিট হৈ গল এক এক খালি ভাত এক খালি রোল সরি এটা রোল এক খালি এক বাটি মাংখ মাংখর বাটি আছিল 10 পিস মান মাংখ তারে মই গুটে পিছে খাইছো আর কোনি আর কোনিও খাইছো কিন্তু Oh yes, ঠিক কইলা কেনে কে পারি চাই মানে
আমার খোৱা হৈ গল আৰু এতিয়া চলি আছে আকৌ আৰম্ভ হৈ গল এইফালে মানে এতিয়া আমাৰ বাহিৰত হ'ব কলেজৰ আৰু এইফালে প্ৰিয়ংকা দেখা পাইছেনে পুরা সবরে আগত পুরা শাড়ি উড়ুয়াই চুলি উড়িয়াই পুরা দি আছে আর কিবা কবা মানে মাংস ভাত থাল মারি লছু দাঁতত বাজিছে নাকি সোমাই গেছে দাঁতত ভাল লাগছে দে নিহারিকা চুলি মেলি দিলা যে মেলিয়ে আছিল রাতি বাবা খুস্কারা সিন চলি আছে খুস্কারা সুস্মিতা সেনে যেনেকে একদম উড়ি উড়ি আহিছে কি মানে রে পেক আপ পেক আপ পেক আপ পেক আপ পেক আপ কি কি বলছিস এ পেক আপ পেক আপ পেক আপ নিবিড়াৰৰ বিহাইণ্ড দ্য চিন এইখিনিতে সমাপ্ত কৰিলোঁ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব মইতো বহুত বেছি এনজয় কৰিলোঁ আপোনালোকেও নিশ্চয় এনজয় কৰিছে ভিডিঅ'টো চাই আৰু নিবিড়াৰখন এটা কলেজীয়া জীৱনৰ কাহিনী কলেজীয়া জীৱনত আমাৰ কি চলে কি নচলে তেনেকুৱা ধৰণৰ হ'ব আৰু গোটেইখিনি কৰি ডিচেম্বৰলৈকে ৱেইট কৰক ডিচেম্বৰত আহি আছে নিবিড়াৰা আৰু মোৰ চিনটোতো গম পাইছেই মই নিবিড়াৰৰ বেষ্ট ফ্ৰেণ্ড হৈছোঁ আৰু বহুত কিবা কিবি আছে ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং কথা যিটো আপোনালোকে নিবিড়াৰখন চালেহে গম পাব আৰু গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যদি মোৰ চেনেলৰ নতুন আৰু কমেণ্ট কৰিব কেনেকুৱা পালে আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব মধুস্মিতা 14 বুলি আছোঁ ফেচবুক পেজ আছে মধুস্মিতা শৰ্মা পেজ চবতে ফ'ল' কৰি দিব ডেছক্ৰিপশ্যনত লিংক আছে আৰু চাওক কংকনো আছে আমাৰ নিবিড়াৰত গোলাপ আৰু এইফালে চাওক আমাৰ প্ৰাচুৰ্যৰ কেনে হাঁহি এটা দিছে বাপৰে।